গাইজ, যদি আপুনি সঁচাকৈ ট্ৰেভেল কৰি বেয়া পায় তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে নহয়, আৰু যদি সঁচাকৈ আপুনি ট্ৰেভেল কৰি ভাল পায় তেনেহ'লে এই ভিডিঅ'টো আপুনি একদম শেষলৈকে চাব বুলি মই আশাবাদী। কাৰণ ইমান বিভিন্ন ধৰণৰ চেলেঞ্জৰ মাজে মাজে গৈ এটা অৰুণাচলৰ ইমান সুন্দৰ লোকেশ্যন চাওক, ইমান সুন্দৰ লোকেশ্যন আমি পাইছোঁগৈ। আৰু এই লোকেশ্যনটো পাবৰ কাৰণে আমি যিমানখিনি চেলেঞ্জেছ পাৰ কৰিব লগা হৈছে, যিমান ৰোড পাৰ কৰিব লগা হৈছে, যিমান মানে কি ক'ম চাওক, আৰু শেষত গৈ আমি কেনেকুৱা এনজয় দেখিছেতো। তো এনেকুৱা ভিডিঅ'বিলাকৰ আমোদ ল'বৰ কাৰণে মোৰ চেনেলটো আপোনালোকে চাই থাকিব, আৰু বিভিন্ন ট্ৰেভেল ডায়েৰিজ, ট্ৰেভেল ভিডিঅ' আপোনালোকলৈ মই আগবঢ়াই থাকিম। কিন্তু আজিৰ এই ভিডিঅ'টোৰ আমোদ লওক আপোনালোকে আনচিন অৰুণাচল। আহক, এনেকুৱা পাহাৰ আৰু এনেকুৱা বতৰত যদি পাহাৰৰ মাজত আহি অৰুণাচলত আহি মেগি নাখায় তেনেহ'লে মেগিয়ে বেয়া পাই যাব ন। তো মেগিটো খাই ল'ব, মেগি আছে ইয়াতে, একদম আচ্ছা আছে, বনাকে দিজিয়েগা। তো থেংক ইউ ঋতু জী, আপনি ইতনা আচ্ছা মেগি খিলায় হমকো, বহুত বহুত ধন্যবাদ আপক। আৰু এতিয়া আমি গৈ আছোঁ তেজু, নামচাই, মানে অৰুণাচলৰ বিভিন্ন জেগা গৈ গৈ পৰশুৰাম কুণ্ড পাবগৈ পাৰি। আৰু এতিয়া আমি আৰু ৰাস্তাৰ দুই কাষে দেখা একদম চিধা চিধা তামোল গছৰ নিচিনা যিবোৰ গছ আছে, এই গছবিলাকক কোৱা হয় হুলুং গছ বুলি পেলাই। আৰু আপোনালোক কোনোবাই যদি এই গছটো আগতে দেখিছে তেনেহ'লে কমেণ্ট কৰি পেলাই জনাওক। আমাৰ প্ৰথম প্ৰেচাব বেগটো আমি কৰি লওঁ, মানে চবৰে প্ৰেচাব কৰিব লাগি যায়, এফালে চাওক ৰাইজ প্ৰেচাব কৰিছে ৰাস্তাৰ কাষতে, প্ৰথম প্ৰেচাব বেগ এইটো। আৰু ৰাস্তাৰ কাষত ফটককৈ আমি এটা বস্তু দেখা পাই গ'লোঁ, ৰ'ব, এখন নদী টাইপ দেখা পাই গৈছোঁ, ৰাস্তা আছে ন, এইটো ৰাস্তা এফালেদি যাব লাগিব, নদী এখন চাওক কিবা কিবি বনাই থৈ দিছে ৰ'ব। আৰু এফালে কিবা এটা বনাবৰ কাৰণে চেষ্টা কৰিছে তেওঁলোকে, কিন্তু এইটো মানে কমপ্লিট হোৱা নাই, নদী ফুট দেখিছে চাওক, বৰষুণো পৰি আছে তাতে। আৰু এনেকৈ আগবাঢ়ি গৈ থাকোঁতেই আমি হঠাৎ ৰাস্তাৰ কাষত দেখা পালোঁ এখন কিবা ৰিজৰ্ট টাইপৰ কিবা পাই গ'লোঁ ৰ'ব, একদম নদীৰ পাৰত চাওক চাওক চাওক, এখন নদী দেখিছে বৈ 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 আহি আছে, আৰু এইবিলাক কটেজ, কি বিউটিফুল প্লেচ। হেই গুঞ্জু, ইয়ো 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 ইয়ো, তাৰমানে বৌ এনজয় চেষ্টা এটা কৰিছোঁ ৰ'ব। এখন নদী বৈ গৈছে এফাল, ইফালৰ পৰা বৈ আহিছে এফালে, আৰু নদী পাৰে পাৰে চাওক কটেজ, আৰু ইফালে আছে অৰুণাচলৰ ট্ৰেডিচনেল কিছুমান ঘৰ, মানে চাওক দেখিছে এই ৰিজৰ্টখনতে আছে চাওক কি সুন্দৰ, আৰু নদীৰ পাৰে পাৰে এইবিলাক সৰু সৰু কটেজ, বলক আৰু আছে বহুত কিবা কিবি, গৈ থাকোঁ আহক। আৰু আহি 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 আমি এখন দলং পাই গ'লোঁ, আৰু এই দলঙৰ তলত যিখন নদী আছে এই নদীখনৰ কিবা কাহিনী আছে ৰ'ব, কৈ আছোঁ আহক। এইখিনিতে আপোনালোকক এটা ইণ্টাৰেষ্টিং বস্তু দেখাওঁ ৰ'ব, মই আছোঁ এখন আলুবাৰী ব্ৰিজত, মানে জেগাখিনিৰ নাম আলুবাৰী আৰু এইখন হৈ গ'ল আলুবাৰী দলং। আৰু ইয়াতে চাওক তলত যিখন নদী যে দেখা যে পাইছে, এই নদীখনত কি টিকেট, নদীখন কি আছে, পাঁচখন নদী ইয়াতে লগ হৈছে, পাঁচখন নদী জইন হৈছে ইয়াতে চাওক, ইয়াত চাওক চাওক, এইফালে দূৰত এখন নদী আছে, এইফালে নদী কেইবাখন নদী, মানে টোটেল পাঁচখন, টোটেল পাঁচখন নদী, পাঁচখন নদী একেলগে জইন হৈছে এইখিনি জেগাত, আৰু এইখন হৈ গ'ল আলুবাৰী ব্ৰিজ। আৰু গাইজ ফ্ৰণ্টত এইটো ভিউ চাওক, কিবা নেদাৰলেণ্ড চুইজাৰলেণ্ডত থকা নিচিনা লাগিছে চাওক চাওক না, কি বম মানে ভিউ। আৰু চাইডত যে যিবোৰ গছ যে দেখিছে, এই গছবিলাক হৈ গ'ল কাঠা, কাঠা যে পাণত যে মাৰে যে কাঠা যে, কাঠাৰ গছ হয়, মই ওচৰৰ পৰা দেখাই দি আছোঁ ৰ'ব এডাল আপোনালোকক, কাঠাৰ গছ, কাঠা কাঠা, পাণ লাভাৰবিলাকে মজা পাব চাওক, এইখন পূৰা কাঠাৰ বাৰী হয়, বাৰী মানে ইয়াৰ পৰা আপুনি কাঠা গছ কাটিব নোৱাৰে দিয়ক চাওক, এইবোৰ দেখিছে চক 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 চক, দিছ ইজ অৰুণাচল, দিছ ইজ অৰুণাচল। অৰুণাচলত নহয় যেন মই কিবা চুইজাৰলেণ্ড নহয় ৰ'ব, কিবা নেদাৰলেণ্ড, নিউজিলেণ্ড এইবিলাক জেগাত থকা নিচিনা লাগিছে, গম পাইছে, মানে কি ক'ম, মানে বেলেগ ফিলিংছ, ফৰেনত আছোঁ, ফৰেন ফৰেন। আৰু এনেকৈ কিছু ফ্ৰেছ ফ্ৰেছ অক্সিজেনৰ সন্ধানত মই এনেকৈ বাহিৰৰ ফালে ওলাই অলপ বতাহ খালোঁ ৰ'ব। আৰু এতিয়া আমি আহি পাইছোঁ এই তেজু, আৰু এইফালে ছাইডত যিটো দেখা যে পাই যে আছে বাউণ্ডেৰী যে ৱাল যে দেখা যে পাই যে আছে, এইটো হৈ গ'ল তেজুৰ এয়াৰপৰ্ট, তেজু এয়াৰপৰ্ট। তো গাইজ ৱেলকাম টু তেজু, যোনে যোনে এতিয়ালৈকে ভিডিঅ'টো চাই আছে সকলোকে ৱেলকাম টু তেজু দিছোঁ চাওক, ইয়ে। তো এতিয়া আমি তেজু পামগৈ,
আৰু গাইছ কথাতে কয় নহয় পাহাৰৰ প্ৰত্যেকটো কেকুৰিত কিবা নহয় কিবা এটা ৰহস্য সোমাই থাকে আৰু আজি আমি সেই ৰহস্যৰ সন্ধানত পাহাৰৰ মাজে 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 এনেদৰে অৰুণাচলৰ ৰাস্তাত গৈ আছোঁ আৰু পাহাৰৰ ইমানে ওপৰত আহি আছোঁ ইমানে ওপৰত আহিছোঁ মোৰ কাণ্ডটো মানে কাম নকৰা হৈ গৈছে আমি তালে গৈ আছো চাওক সেইকেইটা পাহাৰ আহিছে তাৰ ওপৰ পামগে আমি এইফালে কত যায় আচলতে এইফালে হাইলং ৱালং টিবিথো একেবাৰে গৈ আমি ডং ভেলি আচ্ছা ডং ভেলিক মানে আমাৰ লেণ্ড অফ চানৰাইজ বুলি কয় সূৰ্য প্ৰথম মানে উদয় হয় ডং ভেলি ভাৰতৰ তো এইটো ৰাস্তা দিয়ে যাব লাগে আৰু এতিয়া আমি এই ডং ভেলি যোৱা যিটো ৰাস্তা আছে এই ৰাস্তাটো দি অলপ আগলৈ গৈ পেলাই বোলে কিবা এটা ভিউ পইণ্ট আছে তো সেই ভিউ পইণ্টলৈ গৈ আছোঁ আৰু সেই ভিউ পইণ্টটোৰ পৰা আমি তলফাললৈ চাবলৈ চেষ্টা কৰিম কেনেকুৱা দেখে তো আহক মোৰ লগত আহি থাকক অৰুণাচলৰ ৰাস্তাত এটা ৰোড ট্ৰিপ আহক আৰু এতিয়া আমি আহি পাই গ'লো সি এটা একদম হায়েষ্ট পিক পইণ্ট একদম হায়েষ্ট পিক আৰু এইটো হৈ গ'ল চাওক কি সুন্দৰকৈ বনাই থৈ দিছে এটা ভিউ পইণ্ট চাওক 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 এইফালে এইফালে চাওক এইফালে আছে মই ধুনীয়াকৈ দেখাই দি আছোঁ ৰ'ব পাগল হৈ গৈছোঁ মোৰ মুখৰ পৰা মানে শব্দ নোলোৱা হৈ গৈছে শব্দ নোলোৱা হৈ গৈছে চাওক আপোনালোকে একদম নেচাৰেল গুগল মেপ চাওক গুগল মেপৰ পৰা চাই থকা নিচিনা লগা নাই চাওক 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 আৰু ৰাস্তা চাওক কিমান ধুনীয়া চাওক ৱাও দিছ ইজ নৰ্থ ইষ্ট আৰু আমি গীটাৰ লৈ আহিছোঁ আৰু এতিয়া সংগীতৰ এটা মহফিল হ'ব ইয়াতে
Guys, এটা হয়তো আপোনালোকে অনুভৱ কৰিছে সগে জীৱন আসলতে হয় কি জীৱনৰ যেটো অর্থ জীৱনৰ প্ৰকৃত অর্থটো আসলতে হয় কি মই ভাবো জীৱন মানে যাত্ৰা আৰু যাত্ৰাৰ কোনোদিন শেষ নাথাকে গতিকে যেটো যাত্ৰা পথ আছে এই যাত্ৰা পথৰ যিখিনি আমোদ যিখিনি আমেজ সেই আমেজখিনি হে আসল বস্তু আৰু সেই আমেজখিনি আমি প্ৰত্যেকটো ক্ষণ প্ৰত্যেকটো মুহূৰ্ত কি ধৰণে উদযাপন কৰিছো সেইটো হে আসল কথা আৰু সেইটোৱে আমাৰ জীৱনটো সার্থক কৰি তোলে আৰু জীৱনটো এনেদৰে সুন্দৰ এনেদৰে সুন্দৰ কৰি তুলিব পাৰে আৰু আজিৰ ভিডিওটো যদি আপোনালোকে ভাল পালে তেনেহলে লাইক কৰি কমেন্ট কৰিবলৈ নাপাহৰিব থ্যাংক ইউ